এয়া আকাশবাণী গুৱাহাটী অনুষ্ঠান শুনি আছে মহাবাহু শাখাৰ পৰা। এতিয়া আগবঢ়াইছো আমাৰ যুৱবাণীৰ পৰা। আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিলৈ আপোনালোকক আদৰণি জনাইছো। আজিৰ অনুষ্ঠানৰ প্ৰতিভা শিতানত লগ পাওঁ হওক নতুন প্ৰজন্মৰ এগৰাকী প্ৰতিশ্ৰুতিসম্পন্ন অভিনেত্ৰীক। তেখেতৰ সৈতে কথা পাতিছে সুস্মিতা তালুকদাৰে। নমস্কাৰ প্ৰিয় শ্ৰোতা, আমাৰ এই অনুষ্ঠানটিত আমি উঠি অহা চামৰ পৰা কেইগৰাকীমান প্ৰতিভাৱান যুৱক যুৱতীক আমন্ত্ৰণ জনাই আনো আৰু তেওঁলোকক আপোনালোকৰ আগত চিনাকি কৰাই দিওঁ। আজিও তেনে এগৰাকী উদীয়মান প্ৰতিভাৱান যুৱতী আমাৰ মাজত উপস্থিত আছে। অলপতে হৈ যোৱা প্ৰাক চলচ্চিত্ৰ বঁটাত শ্ৰেষ্ঠ অভিনেত্ৰীৰ সন্মানো লাভ কৰিবলৈ সক্ষম হৈছে মৈত্ৰী দাস। তোমাক আমাৰ অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। গতিকে মৈত্ৰী, আৰম্ভণিতে তোমাৰ পৰা জানিব বিচাৰিছোঁ যে তোমাৰ জন্ম ক'ত হৈছিল, তুমি শিক্ষা ক'ত গ্ৰহণ কৰিলা আৰু তোমাৰ শৈশৱ কেনেদৰে পাৰ হ'ল? মই গুৱাহাটীতে ডাঙৰ দীঘল হোৱা। ইয়াতে জন্ম হৈছিলে। আমাৰ গুৱাহাটী কাহিলীপাৰা চাইডে উডাল বাক্ৰা বুলি ঠাই এডোখৰ আছে, তাতে জন্ম হৈছিলে। তাতেই মই পঢ়িছিলোঁ মডাৰ্ণ ইংলিছ স্কুল কাহিলীপাৰা বুলি। তাতেই ডাঙৰ দীঘল হৈছিলোঁ। আৰু শৈশৱ বুলি ক'বলৈ গ'লে আমাৰ যোনটো উডাল বাক্ৰা বুলি মই এইকাৰণেই কৈছোঁ যে উডাল বাক্ৰা ঠাইডোখৰ আচলতে এখন ৰাভা গাঁও আছিলে আৰু তাতে আমাৰ ঘৰৰ একেবাৰে কাষতে ডাঙৰ এখন ফিল্ড আছে, য'ত বিহুৰ সময়ত প্ৰতি বছৰে জনগোষ্ঠীৰ লোকসকলে আহি পেলাই বিহু চেলিব্ৰেট কৰে। সেইখিনি চাই কালচাৰেল দিশটো তাৰমানে মোৰ সৰুৰে পৰা বহুতখিনি ইনফ্লুৱেঞ্চ পোৱা হৈছিলে আৰু সেইখিনিয়ে তাৰমানে বহুতখিনি এতিয়ালৈকে সহায় কৰি আছে। 3 বছৰমান বয়সৰ পৰা মই মোৰ সত্ৰীয়া নৃত্যৰ ট্ৰেইনিং আৰম্ভ কৰিছিলোঁ। তাৰপিছত আৰু প্ৰায় 12 বছৰ বয়সৰ পৰা মোৰ নাটকৰ লগত জড়িত হৈছিলোঁ। প্ৰথম নাটকখন আছিলে মোৰ ভৱেন্দ্ৰনাথ শইকীয়া ছাৰৰ শান্ত হৃষ্টপুষ্ট মহাদুষ্ট, ডিৰেক্ট কৰিছিলে চেতনা দাস বাইদেৱে আৰু আমি পৰিৱেশন কৰিছিলোঁ ৰবীন্দ্ৰ ভৱনত। ৰবীন্দ্ৰ ভৱনত যিহেতু পৰিৱেশন কৰিছিলোঁ, 12 বছৰীয়া ছোৱালী এজনীৰ কাৰণে বহুত ডাঙৰ এটা হেৰি আছিলে। আৰু যিহেতু চেতনা দাস বাইদেৱে ডিৰেক্ট কৰিছিলে, খুবেই ডিচিপ্লিনড ৰিহাৰ্চেল আছিলে। আমাৰ এমাহমান আগৰ পৰা আৰম্ভ কৰিছিলোঁ আৰু আমাক প্ৰতিটো মুহূৰ্ততে এইটো কৈ থাকে যে তোমালোকে ৰবীন্দ্ৰ ভৱনৰ নিচিনা ষ্টেজত প্ৰথম নাটক কৰিব পাইছা, এইটো ইমান ডাঙৰ সুযোগ এটা, ইউ নিড টু বি এপ্ৰিচিয়েটিভ অফ দিছ। তেনেকৈ কৈ আমাক মানে তৈয়াৰ কৰিছিলে আৰু তেনেকৈ নাচ গান নাটকৰ মাজতেই মোৰ শৈশৱকাল পাৰ হৈছিলে বুলি ক'ব পাৰি। তাৰপিছত তুমি ক'ত উচ্চ শিক্ষা গ্ৰহণ কৰিছা? মই গৈছিলোঁ হায়দৰাবাদত দ্য ইংলিছ এণ্ড ফৰেন লেংগুৱেজেছ ইউনিভাৰ্চিটি বুলি। তাতে মই 3 বছৰ গ্ৰেজুৱেশ্যন কৰিলোঁ ইংলিছত আৰু তাৰপিছত মাষ্টাৰ্ছ কৰিলোঁ তাতেই লিটাৰী এণ্ড কালচাৰেল ষ্টাডিজত। আৰু তাতে থাকোঁতেও নাটকৰ লগত একেবাৰে প্ৰথমৰ পৰা জড়িত হৈ আছিলোঁ। ফাৰ্ষ্টত আছিলোঁ গ্ৰীণ পাম্পকিন থিয়েটাৰ বুলি এটা থিয়েটাৰ কালেক্টিভ, ইউনিভাৰ্চিটিৰে হয়। তেওঁলোকে খুব ইম্প্ৰভ থিয়েটাৰ কৰে। ইম্প্ৰভ থিয়েটাৰত কোনো ছেট ডাইলগ প্ৰিপেয়াৰ কৰি থোৱা নাথাকে। আমি এক্টৰ্ছসকলে ষ্টেজলৈ যাওঁ আৰু অডিয়েঞ্চে আমাক কয় কি কৰিব লাগে। কিছুমান থিয়েটাৰ গেমছ লৈ পেলাই আমি ইম্প্ৰভাইজ কৰোঁ ষ্টেজত। গোটেইখিনি তাৰমানে সেই এট ডেট মুমেণ্ট কৰা হয়। আৰু থিয়েটাৰ অফ দি অবজাৰ্ড বুলি যেতিয়া কওঁ আমি, অবজাৰ্ডিষ্ট থিয়েটাৰ এটা থিয়েটাৰৰ কেটেগৰী হয়, জনৰা হয়, য'ত বেকেট হওক, জন জেনেট হওক, আন মোৰ এতিয়া নাম মনত অহা নাই, কিন্তু তেনেকুৱা নিচিনা আন কেইগৰাকীয়ে বহুত চৰ্চা কৰিছে। ক'বলৈ গ'লে কণ্টেণ্টটো অকণমান ডাৰ্ক হয়, অকণমান অস্তিত্ববাদী হয়। এডগাৰ এলেন পো, বিখ্যাত কবি, তেখেতৰ নাটক আমি খুবেই কৰিছিলোঁ সেইখিনি সময়ত। সেইখিনি আছিলে মোৰ ডিগ্ৰী সময়ছোৱা। তাৰপিছত মাষ্টাৰ্ছত ইফ্লু থিয়েটাৰ ক্লাব বুলি আমাৰ থিয়েটাৰ ক্লাব এটা আছিলে, তাত সেইটো মই কোঅৰ্ডিনেট কৰিছিলোঁ, মই ডিৰেকশ্যন কৰিছিলোঁ। আৰু সেই মাষ্টাৰ্ছৰ প্ৰথম বছৰত মই হায়দৰাবাদত তেলেংগানা স্বাভিমান যাত্ৰা বুলি যোনটো কুৱেৰ সংগঠন আছিলে তেলেংগানাৰ, তেওঁলোকে আমাক এপ্ৰ'চ কৰিলে, আমাৰ ওচৰলৈ আহিলে যে নাটক এখন এনেকৈ পৰিৱেশন কৰিব লাগে তেলেংগানা স্বাভিমান যাত্ৰাৰ কাৰণে। তেতিয়া আমি ভাবিলোঁ যে কি কৰোঁ কি নকৰোঁ। তেতিয়া ডিৰেকশ্যন কৰাৰ হেৰিটো মোৰ ওপৰতে আহি পৰিলে। তেতিয়া মই মোৰ প্ৰথম ডিৰেকশ্যন কৰা নাটকখন আছিলে মহেশ দত্তানীৰ অন এ মাগী নাইট ইন মুম্বাই, ইংৰাজীতে কৰিছিলোঁ। এতিয়া যদি তোমাৰ পৰা এতিয়া সংলাপ শুনিব বিচাৰোঁ, তুমি কৰি অহা নাটকৰ পৰাই। মোৰ কৰি অহা নাটকৰ বুলিবলৈ ঠিক সংলাপ এটা নাই, কিন্তু আমি যিহেতু মই আগতেই কৈছোঁ যে এডগাৰ এলেন প'ৰ নাটক খুবেই কৰিছিলোঁ। এডগাৰ এলেন প'ৰ কবিতা এটি ৰিচাইট কৰিবলৈ ওলাইছোঁ। It was many and many a year ago, in a kingdom by the sea, that a maiden there lived with whom you may know by the name of Annabel Lee.
And this maiden, she lived with no other thought than to love and be loved by me. I was a child and she was a child in this kingdom by the sea, but we loved with a love that was more than love, I and my Annabel Lee. With a love that the winged seraphs of heaven coveted her and me. And this was the reason that long ago in this kingdom by the sea, a wind blew out of a cloud, chilling my beautiful Annabel Lee, so that her high-born kinsman came and bore her away from me to shut her up in a sepulchre in this kingdom by the sea. The angels, not half so happy in heaven when envying her and me, yes, that was the reason, as all men know in this kingdom by the sea, that the wind came out of the cloud by night, chilling and killing my Annabel Lee. But our love, it was stronger by far than the love of those who were older than we, of many far wiser than we, and neither the angels in heaven above nor the demons down under the sea can ever dissever my soul from the soul of this beautiful Annabel Lee. For the moon never beams without bringing me dreams of the beautiful Annabel Lee, and the stars never rise but I feel the bright eyes of the beautiful Annabel Lee, and so all the night tide I lie down by the side of my darling, my life and my bride, in her sepulchre by the sea, in her tomb by the sounding sea. খুব সুন্দৰ তুমি ইতিমধ্যে তোমাৰ অভিনয়ৰ গুৰু হিচাপে চেতনা বাইদেউৰ নাম উল্লেখ কৰিছা আৰু তোমাৰ পৰা ইতিমধ্যে আমি গম পাইছোঁ যে তোমাৰ অভিনয়ৰ ক্ষেত্ৰত আনুষ্ঠানিক তেনেধৰণৰ শিক্ষা তুমি গ্ৰহণ কৰা নাই গতিকে বাইদেউৰ উপৰিও আৰু তেনেধৰণৰ কোন কেইগৰাকী ব্যক্তিৰ ওচৰত তুমি অভিনয়ৰ শিক্ষা গ্ৰহণ কৰিবলৈ সুযোগ পাইছিলা আৰু তোমাৰ অনুভৱ কেনেধৰণৰ আছিল সেই বিষয়ে জানিব বিচাৰিছোঁ চেতনা বাইদেউৰ বাহিৰেও মই ইতিমধ্যে উল্লেখ কৰিছিলোঁ যে স্কুলত থকা সময়ত ৰাজীৱ ক্ৰো ছাৰৰ পৰা ট্ৰেইনিং পাইছিলোঁ তাৰপিছত স্কুলৰ পৰা যেতিয়া ওলালোঁ যেতিয়া হায়দৰাবাদ গ'লোঁ গ্ৰীণ পাম্পকিন থিয়েটাৰৰ লগত যেতিয়া জড়িত হ'লোঁ অকণমান বেলেগ ধৰণৰ থিয়েটাৰৰ মই কৰিবলৈ সুযোগ পাইছিলোঁ আৰু সেইখিনি সময়তে যোনটো ৰিয়েলিষ্টিক অভিনয় বুলি যোনটো কয় প্ৰথমবাৰৰ কাৰণে মই তেতিয়া সৰু সুৰা বস্তুখিনি তাতে মই আচলতে শিকিব পাৰিছিলোঁ গ্ৰীণ পাম্পকিন থিয়েটাৰত থকা সময়ত তাৰ উপৰিও মই জ্যোতিনাৰায়ণ নাথ ছাৰৰ লগত ৱৰ্কশ্বপ কৰিছিলোঁ আৰু অসমৰ বাহিৰত মই ইণ্ডিয়ান এনচেম্বল বুলি এটা বহুত ডাঙৰ অনুষ্ঠান তেওঁলোকৰ লগত মই ছমহীয়া এটা প্লে ৰাইটিং কোৰ্চ এটা কৰিছিলোঁ ফাৰ্ষ্ট ড্ৰাফ্ট বুলি সো ফাৰ্ষ্ট ড্ৰাফ্টত আমি আমাৰ নিজৰ নাটক লিখাৰ কাৰণে তেওঁলোকে ট্ৰেইনিং দিছিলে সেইখিনি সময়ত ভাৰতৰ বিভিন্ন প্ৰান্তৰ খুব বিখ্যাত অভিনেতা হওক বা প্লে ৰাইট হওক বা ডিৰেক্টৰ হওক তেওঁলোকক লগ পোৱাৰ সুযোগ পাইছিলোঁ তেওঁলোকৰ পৰা শিক্ষা গ্ৰহণ কৰাৰ সুযোগ পাইছিলোঁ সেইখিনিও মোৰ কাৰণে বহুত ডাঙৰ এটা লাৰ্ণিং অপৰচুনিটি আছিল বুলি ক'ব পাৰি তাৰ বাহিৰে মই আইপাৰ ইণ্টাৰনেশ্যনেল থিয়েটাৰ ফেষ্ট যোনটো পুনেত হয় তেওঁলোকৰ ইমাৰ্জিং আৰ্টিষ্ট লেবৰেটৰীৰ কাৰণে চিলেক্ট হৈছিলোঁ আৰু সেইখিনি সময়ত মোৰ মেণ্টৰ আছিলে ইউকি এলিয়াছ ইউকি এগৰাকী খুবেই বিখ্যাত হয় তেখেত নিজৰ পাৰফৰ্মেঞ্চ নিজে ক্ৰিয়েট কৰে ছ'লো পাৰফৰ্ম কৰে তেখেতে আৰু তেখেতৰ চৰ্চা ফিজিকেল থিয়েটাৰক লৈ পেলাই খুবেই চৰ্চা কৰে তাৰ বাহিৰে আমাৰ নৰ্থ ইষ্টৰ কণ্টেম্পৰেৰী আৰ্টিষ্ট লাভডিয়াং CM বুলি এগৰাকী আছে তেখেতেও ফিজিকেল থিয়েটাৰক লৈ পেলাই বহুতখিনি চৰ্চা কৰিছে ইতিমধ্যে আৰু তাৰ উপৰিও আমাৰ বৰ্তমান কালচোৱাত ইমান সুন্দৰ কাম হৈ আছে এগৰাকী মণিপুৰৰ আৰ্টিষ্ট আছে সুৰজিত নৌমি কাপাম তেখেতক মই আজিলৈকে লগ পোৱা নাই তেখেতৰ লগত অকল অনলাইনে মোৰ কথা হৈছে তেখেতৰ পাৰফৰ্মেঞ্চ চাই মই বহুত শিকিব পাৰিছোঁ বুলি ক'ব পাৰি আৰু তেখেতৰ নামো মানে উল্লেখ কৰিবলগীয়া সো সেইটোকে মোৰ মানে বহুত বেলেগ দিশৰ পৰা আহিছে এটা ডিৰেকশ্যন হৈ থকা নাই আৰু অৰ্থাৎ তোমাৰ কমাৰ্শালখন সদায় মঞ্চ হৈয়ে আছে আৰম্ভণিৰ পৰা ঠিক গতিকে সেই এখন মঞ্চৰ পৰা এটা কেমেৰা সন্মুখীন কৰালৈকে এটা যাত্ৰা সেই যাত্ৰাটোৰ বিষয়ে জানিব বিচাৰিছোঁ যে মঞ্চৰ পৰা কেমেৰাৰ সন্মুখলৈকে যোৱাত আৰু তাৰ মাজত কেনেধৰণৰ তুমি ভিন্নতা দেখিছা তোমাৰ অনুভৱ কেনেধৰণৰ মই যিহেতু মঞ্চতে কৰি আহিছোঁ একেবাৰে সৰু কালৰ পৰাই 12 বছৰমান বয়সৰ পৰাই মঞ্চতে কৰি আহিছোঁ সেই কেমেৰাৰ সন্মুখত অভিনয় কৰা এটা মন এটা আছিলে নথকা নহয় সেইটো সদায় আছিলে কিন্তু যেতিয়া প্ৰথম মই কেমেৰাৰ সন্মুখত আহিছিলোঁ মই কিন্তু অকণমান দিগদাৰি পাইছিলোঁ কাৰণ নাটকত কি হয় নাটকৰ তোমাৰ যেতিয়া সংলাপ হেৰি কৰা খুবেই লাউডকৈ তোমাৰ বডি লেংগুৱেজ হওক বা ডায়লগ হওক এইবিলাক
থ্ৰ' কৰা ঢংটো অকণমান বেলেগ হৈ যায় কেমেৰাৰ সন্মুখত যেতিয়া প্ৰথম আহিছিলে যেতিয়া মোক কৈছিলে তুমি অকণমান মিহি কৰা চ' সেইটো আহিছিলে কিন্তু তথাপিও মই তেতিয়ালৈকে চিৰিয়াছলি লোৱা নাছিলোঁ এটা দুটা মাজতে আহে কৰোঁ মোৰ ওচৰলৈ আহিলেহে কৰোঁ মই বিচাৰি নাযাওঁ আৰু যে অডিশ্যন দিবলৈ ইমানকৈ হেৰি নাছিলে তেনেকৈ শ্বৰ্ট ফিল্ম দুখনমান কৰিলোঁ যদিহে স্ক্ৰিপ্ট ভাল পাওঁ তেতিয়াহে কৰোঁ মই মোৰ সেইটো এটা কিন্তু এতিয়াও আছে যে স্ক্ৰিপ্ট ভাল পালেহে কৰোঁ কাৰণ যিহেতু কেমেৰা মোৰ মাধ্যম নহয় স্ক্ৰিপ্ট লৈও বহুতখিনি কথা আছে তেনেকৈ বৰষুণৰ কথা যেতিয়া আহিলে মই বৰষুণৰ লগত তাৰ আগৰ পৰাই জড়িত হৈ আছিলোঁ ৰাইটিং ষ্টেজৰ পৰাই জড়িত হৈ আছিলোঁ চ' যেতিয়া কৃষ্ণ দাস যোনে ডিৰেক্ট কৰিছে তেখেতে যেতিয়া ক'লে মৈত্ৰী তুমিয়ে কৰিবা নেকি মই তাৰপাছত ক'লে যে এনেকৈ তেনেকৈ গাঁৱত হ'ব শ্বুটিং 10 দিনমান তাতে থাকিব লাগিব 10-15 দিনমান তাতে থাকিব লাগিব আৰু তাতে আমি গোটেইখিনি উলিয়াই ল'ম তেতিয়া বৰষুণৰ কথাটো হ'ল যে মই সেই গাঁৱৰ এক্সপিৰিয়েঞ্চটো লৈ পেলাই বেছি মানে আকৰ্ষিত হৈছিলোঁ যে মই কাৰণ গুৱাহাটীতে ডাঙৰ দীঘল হোৱা যদি ইয়াতে ডাঙৰ দীঘলো হোৱা ইয়াতে পঢ়াও ইয়াতে পঢ়াও সেই এক্সপিৰিয়েঞ্চটোৰ কাৰণেহে মই কৰিম বুলি কৈছিলোঁ আৰু যিহেতু এইখন মোৰ প্ৰথম পূৰ্ণদৈৰ্ঘ্যৰ ছবি বহুতখিনি চেলেঞ্জেছ আহি পৰিছিলে কেৰেক্টাৰ এগৰাকী কেনেকৈ 10 দিনৰ কাৰণে কেনেকৈ মেইনটেইন কৰা যায় চিনবোৰ মানে ফিল্ম এখন শ্বুট কৰিলে প্ৰথমৰ পৰা লাষ্টলৈকে একেবাৰে তেনেকৈতো শ্বুট নকৰে চ' চিনৰ আগৰ চিনৰ পিছৰ হেৰিখিনি ইম'শ্যনখিনি আমি এইখিনি ঠাইতে নাটকতকৈ খুব বেলেগ হৈ যায় চিনেমাৰ প্ৰচেছটো আৰু নাটকত যিহেতু প্ৰচেছটো আমাৰ বাবে খুবেই দৰকাৰী ন চ' চিনেমাৰ প্ৰচেছটো সাংঘাতিকভাৱে বেলেগ হৈ যায় চেলেঞ্জেছ আহিছিলে কিন্তু ভাল লাগিলে কৰি পেলাই আৰু সেই গাঁৱৰ মানুহখিনিৰ লগত থাকি গাঁৱৰ মানুহখিনিৰ লগত চিনেমা এখন বনোৱাৰ যোনটো অভিজ্ঞতা আছিলে সেইখিনিয়ে আচলতে মোৰ কাৰণে খুবেই ডাঙৰ খুবেই আপুৰুগীয়া সম্পদ বুলি মই ভাবোঁ এতিয়া বৰষুণ ছবিখনৰ প্ৰসংগতে আৰু এটা প্ৰশ্ন মোৰ মনৰ মাজত মই যেতিয়া ছবিখন চাইছোঁ তেতিয়াৰ পৰা আহিছে যে তোমাৰ চৰিত্ৰটো বেঙীৰ চৰিত্ৰটো এটা বিশেষভাৱে সক্ষম মহিলা এগৰাকীৰ চৰিত্ৰ বা নাৰী এগৰাকীৰ চৰিত্ৰ গতিকে যেতিয়া তুমি বিশেষভাৱে সক্ষম চৰিত্ৰ এটা ৰূপায়ণ কৰিবলৈ গৈছা সেই সময়ত কেনেধৰণে অনুশীলন কৰিছা আৰু চৰিত্ৰটো ইমান সুন্দৰকৈ ফুটাই তুলিবলৈ সক্ষম হৈছিলা প্ৰথম যেতিয়া বেঙীৰ কথা কৈছিলে প্ৰথমতে মোৰ মনত আহিছিলে মোৰ পেহী এগৰাকীৰ কথা আমাৰ যিহেতু যৌথ পৰিয়াল আমি পেহীৰ লগতে ডাঙৰ দীঘল হৈছিলোঁ পেহীয়ে আমাৰ কথা ক'ব নোৱাৰে আৰু শুনাও নাপায় পেহীৰ কথা মনলৈ আহিলে কাৰণ পেহীৰ যিহেতু পৃথিৱীখন চোৱা দৃষ্টিভংগীটো বেলেগ ধৰণৰ হৈ যায় পেহীৰ কথা মনলৈ আহিলে পেহীয়ে কেনেকৈ হেৰিছে সেইটো প্ৰথম ৰেফাৰেঞ্চ পেহী আছিলে যেতিয়া বেঙীৰ চৰিত্ৰটোৰ কথা আহি পৰিলে যেতিয়া বেঙীৰ চৰিত্ৰ লৈ পেলাই আমাৰ কথা বতৰা হ'ল ডিৰেক্টৰৰ লগত তেতিয়া মই এটা কথা লৈ খুবেই মানে পাৰ্টিকুলাৰ আছিলোঁ যে বেঙীৰ চৰিত্ৰটো গতানুগতিক হ'ব নালাগে কাৰণ ইতিমধ্যে বলিউডত হওক হলিউডত হওক আমি এনেকুৱা চৰিত্ৰ দেখা পায়ে থাকোঁ আৰু খুবেই তেওঁলোকৰখিনি মানে অলপ বেছিকৈ কৰি দিয়ে বা তেনেকুৱা নিচিনা হৈ যায় আমাৰ কথা বতৰাত এইটো ওলাই পৰিছিলে যে যোনটো গাঁৱলীয়া ছোৱালী এগৰাকী যোনটো সৰলতা সেইটো মেইনটেইন কৰিব লাগিব কেৰেক্টাৰ ৰেফাৰেঞ্চ বুলি ক'বলৈ গ'লে মই এগৰাকী চৰিত্ৰৰ ৰেফাৰেঞ্চে লৈছিলোঁ টাবুৰ চৰিত্ৰ টাবুৱে কৰিছিলে ৰূপায়ণ ফিল্মখনৰ নাম হ'ল বিৰাচত আৰু যদিও টাবুৰ সেই চৰিত্ৰগৰাকী আৰু মোৰ বেঙীৰ চৰিত্ৰ খুবেই পৃথক তথাপিও যোনটো গাঁৱলীয়া ছোৱালীৰ যোনটো সৰলতা আছিলে সেইখিনি মই টাবুৰ সেই চৰিত্ৰৰ পৰা ষ্টাডি কৰিছিলোঁ আৰু তুমি যোনটো প্ৰশ্ন সুধিছা যে বিশেষভাৱে সক্ষম নাৰী এগৰাকীৰ চৰিত্ৰ বা ডাইলগো তেনেকৈ বেছিকৈ নাই চ' কেনেকৈ হেৰি কৰিলোঁ এইটো কথা ময়ো ভাবিছোঁ যে ডাইলগ যিহেতু নাই আৰু যিহেতু প্ৰায়ভাগ শ্বট লং শ্বট হয় বহুত দূৰৰ পৰা কৰিছে চ' মোৰ ফেচিয়েল এক্সপ্ৰেশ্যনো বহুতখিনি সীমাবদ্ধ হৈ থাকিব তেতিয়াহ'লে মই বেঙীক কেনেকৈ উপস্থাপন কৰিম পৰ্দাত কাৰণ তাইওতো এগৰাকী খুবেই দৰকাৰী চৰিত্ৰ হয় ফিল্মখনত যিহেতু ইমানখিনি লিমিটেশ্যনছ আছে মই ভাবিলোঁ যে আৰু যিহেতু মই মোৰ নাটকত বডি লৈ খুব কাম কৰিছিলোঁ আগত বডিত মই কেৰেক্টাৰ বেঙীৰ চৰিত্ৰটো ফুটাই তুলিম চ' সেইকাৰণে বেঙীৰ চৰিত্ৰটো তুমি যদি ভালকৈ বহি পেলাই যদি চোৱা বডি লৈ পেলাই বহুত কাম আছে বডি জেষ্টাৰ্ছ হওক মুভমেণ্টছ হওক সৰু সৰু অংগী ভংগী হাঁহিলেও তাই কোনটো পাৰ্ট হেৰি কৰিব কোনটো অকণমান ডিঙিটো বেকা কৰে অকণমান মুখখন বেকা কৰে তাই চাউনিটো খুব তলৰ পৰা চায় আৰু সেইকাৰণেও কিজানি মুখৰ বেছি এক্সপ্ৰেশ্যন কৰিব নোৱাৰোঁ কিন্তু তথাপি চাউনিটো তলৰ পৰা চায় সেই সৰু সুৰা বডিত মই মানে খেলটো খেলিছিলোঁ বা খেলটো খেলিবলৈ চেষ্টা এটা চলাইছিলোঁ বেঙী লৈ পেলাই আৰু এটা মোৰ হেৰি আছিলে চেলেঞ্জ আছিলে যে তাইৰ কথাখিনি তাই যি এটা দুটা ডাইলগ আছে সেই এটা দুটা ডাইলগত সেই তিয়কৰ
আৰু তাৰ লগতে আৰু এটা মোৰ কাৰণে চেলেঞ্জ আছিলে যে বেঙি যেতিয়া কথা কয় তাই সেই তিয়কৰ সুৰত কেনেকৈ কথা ক'ব, যিহেতু তাই এনেও কথাও বেলেগ ধৰণৰকৈ কয় আৰু তাৰ উপৰি সেই তিয়কৰ মানুহখিনিৰ সুৰত সেইটো কোৱা ধংটো সেইটো এটা ডাঙৰ চেলেঞ্জ আছিলে। আৰু সেইটো মই মোৰ ফিল্ম শ্বুট আৰম্ভ হোৱা 5 দিনমানৰ আগতে তিয়কত গৈ আছিলোঁ। তেতিয়া তাৰ মানুহখিনিৰ লগত কথা পাতিয়ে সেইখিনি অলপ হ'লেও মানে শিকিব চেষ্টা কৰিছিলোঁ। আৰু তুমি অলপ আগতে এইটো কথা উল্লেখ কৰিছিলা যে অভিনয় কৰিবলৈ তুমি যেতিয়া বাছি লোৱা চৰিত্ৰ এটা, সেই সময়ত তুমি কিছুমান বস্তু গুৰুত্ব দিয়া। গতিকে তাত এনেধৰণৰ কি কথা থাকিলে তুমি ভাল নোপোৱা কৰিবলৈ, বা এগৰাকী নাৰী হিচাপে নাৰীৰ চৰিত্ৰ এটা যেতিয়া তুমি ৰূপায়ণ কৰিব লগা হয় সেই সময়ত তুমি কি বস্তু গুৰুত্ব প্ৰদান কৰা? প্ৰথমতেতো মই চৰিত্ৰটো কোনটো দৃষ্টিভংগীৰে লিখা হৈছে সেইটো মোৰ কাৰণে খুবেই জৰুৰী। কেনেকৈ লিখা হৈছে, কেনেকৈ উপস্থাপন কৰা হৈছে চৰিত্ৰগৰাকীক, বা কেনেধৰণে উপস্থাপন কৰিবলৈ চেষ্টা কৰা হৈছে ষ্টৰি লাইনটোত, এইখিনি খুবেই দৰকাৰী বুলি ভাবোঁ মই যেতিয়া স্ক্ৰিপ্ট ছিলেক্ট কৰোঁ বা স্ক্ৰিপ্ট চাওঁ। তাৰ উপৰিও চৰিত্ৰগৰাকীৰ তাই নিজক উপস্থাপন কৰিব পৰা তাইৰ নিজৰ ভইচ কিমান আছে, তাই অবজেক্ট হৈয়ে আছে নেকি, তেখেতে পুৰুষতান্ত্ৰিক এংগলৰ পৰা এটা অবজেক্ট হৈ আছে নেকি, বা তাই নিজৰো কিছুমান ক'ব পৰা কথা আছে বা ভাৱনা আছে বা ফিলিংছ আছে। এইখিনি কথা মোৰ বাবে খুবেই দৰকাৰী হৈ পৰে, কাৰণ যেতিয়া আমি ৰিপ্ৰেজেণ্টেশ্যন যেতিয়া হৈ পৰে যোনটো আমাৰ নাটকত বা চিনেমাত হয়, তাতে সেইখিনিতে আমাৰ বহুতখিনি দায়িত্ব আছে বুলি ভাবোঁ। আৰু এগৰাকী অভিনেত্ৰী হিচাপে, এগৰাকী সামাজিকভাৱে সচেতন অভিনেত্ৰী হিচাপে এইবোৰ কথা চোৱাটো মোৰ বাবে খুবেই দৰকাৰী হৈ পৰে। বাকী তাৰ উপৰি ষ্টৰি লাইনটো, কেৰেক্টাৰ হওক, কেৰেক্টাৰ ডিজাইন হওক, এইবোৰো খুব জৰুৰী হয়। খুব ভাল লাগিল কথাখিনি গম পাই তোমাৰ পৰা। এতিয়া আমি আন এটি সংলাপ শুনিব পাৰোঁ নেকি? জিন্স অফ ঈদগাহ বুলি নাটক এখন আছে। নাটকখন লিখিছিলে অভিষেক মজুমদাৰে। নাটকখন কাশ্মীৰৰ ওপৰত বনাইছিলে, কাশ্মীৰৰ যিটো সংঘৰ্ষ সেইটোৰ ওপৰত লিখা হৈছিলে। এইটো সংলাপটোত আব্বাজান বুলি চৰিত্ৰ এজন আছে, তেখেতৰ ল'ৰা ছোৱালী দুটাক এটা দাস্তান শুনাই আছে। দাস্তানটো এনেধৰণৰ: Long, long ago, in a place that is much like today, in a place much like this, in the year of the Saturn, there lived the general of the Prophet, the gallant Amir Hamza. And Hamza, the general of the army of the Prophet, was fighting the army of the devil, the evil Gulabuddin, a devil who claimed that he, may Allah forgive me, that he was Allah. And it was magicians battling magicians and sorcerers fighting sorcerers, spells falling on spells and illusions creating more illusions. And the world was coming apart by the tricks and passions of the two armies, Hamza's and Gulabuddin's army of jinns. Jinns, mighty creations of the Almighty, made of scorching smokeless fire, of pure passion and no reason. And a battle raged over red skies, fiery water, watery eyes, green oceans, lavender mosques, and a yellow, yellow moon. And it was illusions fighting illusions, magicians battling magicians, and jinns ravaging jinns. And it is at this point in the battle that one night Hamza's daughter, the little girl Fatima, came up to him in his palace and said, "Abbajan, my dear Abbajan." "Fatima, my dear Fatima," replied Abbu. "Abbu, my dear Abbu, my flying lamps have been stolen from the palace. I saw them move away last night, slowly, very slowly on their own, with no one visible. The lamps just went away one by one over the ocean to some distant land, and my room, Abbu, was plunged in darkness. So I ran to the window, Abbu, and looked at the ocean, which was the color of moonlight, and slowly, very slowly, I saw the ocean recede. The ocean recede, and the moon glide away, and far, far away from the palace. But just then 2 jinns appeared right in front of me." "Jinns," said Amir Hamza. "Yes, jinns. Hafiz, Rafiz. Rafiz, Hafiz. Gods, demons, and angels all at once," she said in excitement. "And they weren't your jinns or Gulabuddin's, Abbu. They were mine." Fatima, who had not yet looked into Hamza's eyes, said, "My jinns appeared and told me that you will never win the war, Abbu, nor will Gulabuddin." "What blasphemy," yelled Hamza, "and where are these unscrupulous jinns of yours?" Said Hamza, fuming.
Fatima quietly looked up and said, "The war is over, Abbu. The war is over today. My jinns have broken the illusion of war. They broke it the moment they remembered it is after all an illusion, this war. When you fight, you forget everything else, Abbu, and so does the evil Gulabuddin. Both of you forget that this war isn't real, Abbu. Both of you fight as if it were. Look up at the skies, Abbu," she said, pulling Hamza. The two stars up there are my eyes, and they will forever be up there in the sky. The moment your eyes meet my eyes, you will break the illusion too. Abbu, whenever you look for my eyes in the sky, you will find them, and they shall remain there forever and ever." Having said this, she looked up at Hamza, and Hamza looked at his daughter's face. There were 2 holes where her eyes should have been, and up in the sky were her 2 stars. Hamza cried out aloud and held his daughter tightly. "That evil Gulabuddin has taken my daughter's eyes," he said. "I shall gouge out the eyes of every single child in this kingdom." Saying which, Hamza got onto his magic horse, and with his magic soldiers and his jinns went on war with Gulabuddin with a rage that the world had neither seen before nor has felt since then. The battles raged again and again, but Fatima's eyes kept lurking in the sky. And even tonight, if you look up at the sky, you will find Fatima's eyes waiting for her Abba to break the illusion by his eyes meeting her eyes. In the name of Allah, the Almighty, may the Queen of Sleep bless you with pleasant and beautiful dreams. Shabba khair. খুব সুন্দৰ কাশ্মীৰৰ সংঘৰ্ষৰ বিষয়ে ৰূপকৰ ব্যৱহাৰ কৰি ক'ব বিচৰা কথাখিনি সঁচাকৈ খুব সুন্দৰ তোমাৰ মাতত আৰু খুব ভাল লাগিছে শুনি মৈত্ৰী এতিয়া তোমাৰ পৰা আৰু এটা কথা জানিব বিচাৰিছোঁ এগৰাকী অভিনেত্ৰী হিচাপে আমাৰ বৰ্তমান অসমৰ পটভূমিতে হওক বা ভাৰতবৰ্ষৰ পটভূমিতে মই তোমাক সুধিব বিচাৰিছোঁ এগৰাকী পেছাদাৰী অভিনেত্ৰী হিচাপে কেনে ধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছা এটাতো বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন প্ৰথম কথাটো আহি পৰে এগৰাকী পেছাদাৰী অভিনেত্ৰী হিচাপে সময় যেহেতু মই মোৰ এতিয়া ঘৰতে থাকোঁ আৰু যেহেতু আমাৰ টাইম লৈ পেলাই খুবেই শ্বুট শ্বেডিউল লৈ পেলাই খুবেই এটা ডাঙৰ প্ৰব্লেম হৈছে প্ৰথম যেতিয়া মই আৰম্ভ কৰিছিলোঁ যেতিয়া মাহঁতে একেবাৰে 11-12মান বজালৈকে ৰখি থাকে মোক ছোৱালী আহিব ইমান দেৰি কিয় হৈছে কিন্তু এতিয়া ইমান দিন 2 বছৰমানেই হ'ল মানে ফিল্মৰ লাইনত এতিয়া বৰ্তমানে মাহঁতে বুজি পাইছে যে দেৰি হ'লেও মানে থবলৈ অহা মানুহ আছে বা চোৱা চিতা কৰা মানুহ আছে খোৱা বোৱাৰ ক্ষেত্ৰতো শ্বুটত মানুহখিনি চাই বা হেৰি কৰে আৰু মানে এগৰাকী ছোৱালী হৈ পেলাই ইমান ৰাতিকে আহাটো প্ৰথমতে তেওঁলোকৰ কাৰণে মানে এইটো ভাবিবলৈ অকণমান টান আছিলে সেইখিনি আছিলে আৰু তাৰ উপৰিও ঘৰতো বহুতখিনি মানে অভিনেত্ৰী কিয় হ'ব লাগে তাই ইমান পঢ়া শুনা কৰি আহিছে কিবা এটা পৰীক্ষা দিয়ক যিটো প্ৰত্যেকৰে ঘৰতে সেইটো বিচাৰে অভিনয়ৰ লগত একেবাৰে সৰুৰ পৰা জড়িত হৈ আছিলোঁ কিজানি সেইকাৰণে মই BA MA তেওঁলোকৰ কাৰণেই কৰিলোঁ বুলিও ক'লে মানে ভুল নহয় যে তেওঁলোকক সন্তুষ্ট কৰিবৰ কাৰণে এতিয়াও প্ৰেছাৰ নথকা নহয় যে PhD কৰিব লাগে মই ইতিমধ্যে নেট থিয়েটাৰ ষ্টাডিজত নেট ক্লিয়াৰ কৰি থৈছোঁ চ' নেট ক্লিয়াৰ কৰি থৈছোঁ কাৰণে অকণমান মানে ঠাণ্ডা হৈ আছে আৰু ঘৰৰ পৰিয়ালৰ পৰা বহুতখিনি প্ৰেছাৰ আহি পৰে যেনেকৈ ছোৱালী হয় গাভৰু ছোৱালী হয় আৰু এতিয়াও কিজানি মানুহবোৰে খুব এটা তাৰমানে অভিনয়ক খুব এটা বা অভিনয়ৰ লাইনটো খুব এটা ভাল দৃষ্টিভংগীৰে নাচায় বিশেষকৈ যেতিয়া এগৰাকী নাৰীৰ কথা আহি পৰে খুব এটা মানে সন্মানীয় পেছা বুলি নধৰে তাৰ বাহিৰত ইণ্ডাষ্ট্ৰীত বা সেই ইণ্ডাষ্ট্ৰীত যিখিনি ৰাজনীতি আছে সেইখিনি ৰাজনীতি বুজিবলৈ বহুতখিনি সময় লাগে বা কেনেধৰণে নিজেই নানামি কেনেদৰে চলিব পৰা যায় সেইখিনি বহুত সৰু সুৰা কথা আহি পৰে সেইখিনি অভিজ্ঞতাৰ লগত শিকা যায় তোমাৰ কেইটামান খুব ভাল অভিজ্ঞতাৰ বিষয়ে জানিব বিচাৰিছোঁ অভিনয়ৰ লগত জড়িত চুটি ছবিয়ে হওক অথবা তোমাৰ নাটকৰে হওক খুব ভাল অভিজ্ঞতা যেটো কৰি তোমাৰ খুব ভাল লাগিছিলে মই যোৱা 2021 চনত গ্ৰান্ট এটা পাইছিলোঁ KCC কলকাতা চেণ্টাৰ ফৰ ক্ৰিয়েটিভিটি বুলি অনুষ্ঠান এটা আছে তেওঁলোকৰ পৰা গ্ৰান্ট এটা পাইছিলোঁ ক্ৰুচিবল নাম আছিলে গ্ৰান্টৰ তলত মই আৰ্থিক সহায় পাইছিলোঁ নিজৰ নাটক এখন সৃষ্টি কৰিবলৈ আৰু তেওঁলোকৰ গ্ৰান্টৰ কাৰণে কিছুমান নিয়ম আছিলে ধৰি বান্ধি দিছিলে যে এইটো এনেকুৱা হ'ব লাগে নাটকখন ইংৰাজী নহ'লে বা
বঙালী ভাষাত কৰিব লাগিব যেহেতু অনুষ্ঠানটি কলিকতাৰ বেছ আছিলে সেইখন মই যেতিয়া প্ৰপ'জেল পঠিয়ালোঁ গ্ৰাণ্টৰ কাৰণে মই সেইখিনি সময়তে বেলেগ এখন নাটকৰ কাম কৰি আছিলোঁ বাক অফ মাগৰি লৈ পেলাই যোনটো মই ইউকিৰ লগত সেইখন নাটকৰ কাম কৰি আছিলোঁ সেইটো নাটকেৰে অকণমান মই ইফাল সিফাল কৰি পেলাই সেইখন নাটকৰ প্ৰপ'জলে পঠিয়ালোঁ নাটকখন বাগজানৰ যোনটো অগ্নিকাণ্ড হৈছিলে সেই অগ্নিকাণ্ডক লৈ পেলাই লিখা হৈছিলে আৰু সেইখন নাটক সলো পাৰফৰ্মেন্স আছিল প্ৰায় 30 মিনিট মানৰ এতিয়ালৈকে প্ৰায় 30 মিনিট এতিয়াও সেইখন নাটকৰ কাম চলি আছে কিন্তু এতিয়ালৈকে প্ৰায় 30 মিনিট মানৰ হৈছে সো সেইখন নাটকৰ যেতিয়া গ্ৰাণ্টটো পালোঁ মই মোৰ আৰ্থিকভাৱে খুব ডাঙৰ সহায় হ'ল আৰু সেইটো কাৰণে মই বাগজানত মই প্ৰায় 4খনমান গাঁৱৰ মানুহৰ লগত কথা পাতিছোঁ তেওঁলোকৰ অভিজ্ঞতাখিনি শুনিছোঁ তেওঁলোকৰ লগত কি হৈছিলে মই খুব মানে ওচৰৰ পৰা জানিবলৈ চেষ্টা কৰিছিলোঁ তেওঁলোকৰ মতামত তেওঁলোকৰ চিন্তা ধাৰণা তেওঁলোকৰ ভাৱ অনুভৱ জানুৱাৰী মাহমানত মই গৈছিলোঁ ফেব্ৰুৱাৰী মাহত কাম চলিছিলে মাৰ্চ মাহত মই প্ৰথম দৰ্শনীটো তাতে মই প্ৰদৰ্শনী আছিলে কলিকতাত সেইটো কামত সেইটো যিহেতু নিজৰ আছিলে নিজৰ এটা হেৰি লৈ পেলাই আৰু খুবেই মানে তাৰে মানুহখিনি যেতিয়া মই নাটকখন পৰিৱেশন কৰিছিলোঁ তাৰে মানুহখিনিও খুবেই ভাল পাইছিলে নাটকখন কৰাৰ পিছতে এটা প্ৰশ্ন উত্তৰ সেশন এটা আছিলে সেইখিনিতো তাৰমানে তেওঁলোকে যিখিনি প্ৰশ্ন সুধিছিলে সেইখিনি প্ৰশ্নতে গম পায় যে তেওঁলোকে নাটকখনৰ লৈ পেলাই খুব মানে সোমাই পৰিছে এইটো এটা খুব মোৰ কাৰণে খুবেই ডাঙৰ এটা অভিজ্ঞতা খুবেই গুৰুত্বপূৰ্ণ অভিজ্ঞতা এই নাটকখন তুমি নিজেই লিখা নিজেই গৈ বেলেগ এখন ঠাইত পৰিৱেশন কৰি ইমান ধুনীয়াকৈ সঁহাৰি লাভ কৰিছিলা সঁচাকৈ খুব সুন্দৰ তোমাৰ লগত কথা পাতি এইখিনি গম পাইছোঁ যে তুমি ইংৰাজী সাহিত্যৰ ছাত্ৰী হোৱাৰ লগতে তুমি পঢ়ি থকাৰ সময়তো বিভিন্ন নাটক তুমি নিজে লিখিছা তাৰপাছত সেই বাগজানৰ ঘটনাটোক লৈ নিজে নাটক লিখিছা ভৱিষ্যতে তোমাৰ ছবি এখনৰ চিত্ৰনাট্য লিখাৰ কিবা পৰিকল্পনা আছে নেকি বৰ্তমানে ইমান দূৰলৈ ভবা নাই কিন্তু ডাকৰ বচন বুলি মোৰ অনুষ্ঠান এটা আছে য'ত আমি ছবি বা এনিমেশ্যনৰ জৰিয়তে কিছুমান সামাজিক বিষয়ত আমি কিছুমান কথা বতৰা ডিছকাছ কৰোঁ সো সেই ডাকৰ বচনৰ এনিমেশ্যন ভিডিঅ' আমি বনাইছোঁ ইতিমধ্যে বৰদৈচিলা কবিতাটি লৈ পেলাই তাৰে পৰা সেই ডাকৰ বচন প্ৰডাকশ্যনৰ নামত চুটি ছবি বা ছিৰিজ এটা বনোৱা পৰিকল্পনা আছে নথকা নহয় আৰু তুমি নিজে পৰিচালনা কৰাৰ পৰিকল্পনা আছে নে নাই পৰিচালনা কৰাৰ পৰিকল্পনা আছে মানে যেতিয়া লিখা শেষ হয় তেতিয়া কৰিম চাগে কিজানি কিন্তু চিনেমা বা চুটি ছবি হ'লে মাধ্যমটো খুবেই বেলেগ হৈ পৰে আৰু সেইখিনি মোৰ জ্ঞান বৰ্তমানে নাই বুলি ক'লেও ভুল নহয় কিন্তু কেতিয়াবা মেবি দেখা যাব কিন্তু বৰ্তমানে নাটক হ'ল মোৰ মানে মেইন মাধ্যম খুব ভাল লাগিল গম পাই এতিয়া আমাৰ অনুষ্ঠানটিৰ একেবাৰে শেষ প্ৰান্তত আহি আমি উপস্থিত হৈছোঁ শেষত মই তোমাৰ পৰা জানিব বিচাৰিছোঁ তুমি এগৰাকী অভিনেত্ৰী ইমান সুন্দৰকৈ অভিনয় কৰি আহিছা সেই 12 বছৰ বয়সৰ পৰাই আৰু এতিয়া ইমান সুন্দৰকৈ কৰি আছা যিমান বাধা অতিক্ৰম কৰি হ'লেও গতিকে মই জানিব বিচাৰিছোঁ ভৱিষ্যত পৰিকল্পনা অভিনয়ক লৈ কিবা আছে নেকি তেনেধৰণৰ তোমাৰ মনত অভিনয়ক লৈ পেলাই এতিয়া এটা কথা কৈ দিওঁ যে অভিনয় বুলি ক'লে বহুতখিনি কথা আহি পৰে যে আৰু এই কাৰণে আহি পৰে যে মানে মই কেতিয়াবা কৰিবলৈ বিচৰা চৰিত্ৰবোৰ বা হেৰি মই প্ৰায় নাপাওঁ হয় আৰু যিহেতু মই এতিয়া অসমত গুৱাহাটীতে কাম কৰোঁ যেনেধৰণৰ চৰিত্ৰ কৰিবলৈ খোজোঁ তেনেধৰণে চৰিত্ৰত প্ৰায়ভাগে লিখা নহয় সেইকাৰণে আচলতে মই নিজে লিখা আৰম্ভ কৰিছিলোঁ নিজে নাটক লিখা আৰম্ভ কৰিছিলোঁ নিজে নাটক পৰিচালনা কৰা আৰম্ভ কৰিছিলোঁ যেনেধৰণৰ নাৰীকেন্দ্ৰিক চৰিত্ৰ মই দেখিব খোজোঁ তেনেধৰণৰ যিহেতু এতিয়ালৈকে লিখা হোৱা নাই বা চৰিত্ৰসমূহ গঠন কৰা হোৱা নাই সেইকাৰণেহে মই নামিছোঁ নাটক লিখা বা নাটক পৰিচালনা সেইকাৰণে এতিয়া অভিনয়ক লৈ পেলাই মোৰ ভৱিষ্যতৰ পৰিকল্পনা ক'ব নোৱাৰোঁ মানে এতিয়া ক'ব পৰা অৱস্থাত নাই কাৰণ অভিনয় বুলি ক'লে পৰিচালকৰ ওপৰত বহুতখিনি চিত্ৰনাট্য লিখকৰ ওপৰত বহুতখিনি ডিপেণ্ড কৰে কিন্তু নিজেই মই নাটকৰ জৰিয়তে এনেকুৱা নিচিনা নাৰীকেন্দ্ৰিক চৰিত্ৰ কিছুমান মই ৰূপায়ণ কৰিবলৈ বিচাৰোঁ বা চেষ্টা কৰোঁ বা চেষ্টা চলাই আছোঁ ইতিমধ্যে মোৰ আৰু এখন নাটকৰ যোনটো মই ইণ্ডিয়ান এনচেম্বল অনুষ্ঠানৰ কথা কৈছিলোঁ যে ইণ্ডিয়ান এনচেম্বল অনুষ্ঠানৰ লগত মই যিখন নাটক লিখি আছিলোঁ সেইখনৰ নাম হ'ল পৰুৱাই পোৱা কথা সেইখন এখন নাৰীকেন্দ্ৰিক নাটক যোনটো 90 দশকৰ যিখিনি সংঘৰ্ষ আছিলে আমাৰ অসমত সেইখিনি সময়ছোৱাত আমাৰ মাহঁতৰ
বা আমাৰ আইতাহঁতৰ আমাৰ ডমেষ্টিক দিশত নাৰীসকলৰ যিখিনি স্মৃতি সেই স্মৃতিখিনি লৈ পেলাই লিখা এইখন নাটকৰ কাম চলি আছে এনেধৰণেৰে মই আগবাঢ়িব খুজিছোঁ তোমাৰ সৈতে ইমান সময় কথা পাতি আছোঁ আৰু সময় কেনেদৰে পাৰ হৈছে গম পোৱা নাই কিন্তু আমি আমাৰ এই অনুষ্ঠানটি সামৰিব লাগিব তোমাক আমাৰ এই অনুষ্ঠানত আজি পাই খুব ভাল লাগিল তোমাৰ সৈতে কথা পাতি আৰু আমি ইয়াতে তোমাৰ পৰা বিদায় ল'ব লাগিব বহুত ভাল লাগিল সুস্মিতা তোমাৰ লগত কথা পাতি আৰু মোক ইয়ালৈ মাতি অনাৰ বাবে মোৰ লগত কথা পতাৰ বাবে খুবেই ধন্যবাদ আগলৈও লগ পাই থাকিম বুলি আশা কৰিলোঁ ধন্যবাদ ইমান পৰে নতুন প্ৰজন্মৰ এগৰাকী প্ৰতিশ্ৰুতিসম্পন্ন অভিনেত্ৰী মৈত্ৰী দাসৰ সৈতে সুস্মিতা তালুকদাৰৰ কথোপকথন শুনিলে আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিৰ ইমানতে অন্ত পৰিল সুস্মিতা তালুকদাৰৰ সহযোগত অনুষ্ঠানটিৰ প্ৰযোজনা কৰিলে ইন্দ্ৰজিৎ দাসে